স্বাগতম জানাইছো প্রাইডিস আসামৰ অন্য এটা ভিডিঅ'লৈ। সৌভিক ৰাজখোৱা টিকটকৰ জৰিয়তে জনপ্ৰিয় হৈ পৰা সৌভিক ৰাজখোৱা লখিমপুৰৰ এই যুৱকজনে টিকটকৰ জৰিয়তে দৰ্শকক আমোদ দি আহিছিল। পৰৱৰ্তী সময়ত এখন মেগা ধাৰাবাহিকত অভিনয়ৰ বাবে অভিনয়ৰ প্ৰস্তাৱ লাভ কৰে। সেই মেগা ধাৰাবাহিকখন আছিল ৰং চেনেলযোগে সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক দুটি মনৰ জোনাক। এই দুটি মনৰ জোনাক ধাৰাবাহিকখনৰ এক গুৰুত্বপূৰ্ণ চৰিত্ৰ ৰূপায়ণ কৰিছে সৌভিক ৰাজখোৱাই। তেল ভৰাব পইচা দিয়ে আঁচনি পৰা ৰৈ আছো, কৈ কৈ ভাগ লাগি গৈছে কিন্তু দেই, জানই নহয় কিবা কিবি মই খং উঠিব লাগিলে কিন্তু বেয়া কথা হব, কিন্তু পইচা দিলে দে নিদিলে নাই খং উঠা কথা কৈছো যে বুঢ়ী মাৰক চিনি পোৱা নাই ৰৈছো নালাগে নালাগে হেৰি মই চাইকেল লৈ যাম, বাইক আজিকালি চলাই জানো চাইকেলতে ভাল, তুমি পইচা কিটা থৈ দিয়া সোণৰ মেডেল বনাবা ৰে মা, যাওঁ অহংকাৰ দেখিছা পাম চাম নাইকিয়া লৈ যাওঁ। যি গম পাইছে চব হয় কিনো কিনো তাত বোলে ঘৰ মুচিলা কাপোৰ ধুলা কোনে কৈছা বাৰু কৈছে কব লগা মানুহখিনিয়ে গুৱাহাটীত ন গুৱাহাটীত অঁ কত হব হেৰি আপুনি যি গম পালে গম পালে ওচৰ মানুহখিনিয়ে গম নাপালে ভাল হয় আৰু ওচৰ মানুহ চুতীয়ানীকো কলো আপুনি চুতীয়ানীক কলে কলো হেৰি দেখিছে নে চকী ৰকি দাং কৰাই লৈছে আপোনাৰ মানুহজনী মৰিব কিন্তু মোৰ হাতত খুৰা। নতুন প্ৰজন্মৰ প্ৰতিভাৱান অভিনেতা সৌভিক ৰাজখোৱা, তেওঁ কৰা কমেডি ভিডিঅ'বোৰ খুবেই জনপ্ৰিয় হৈছে ছ'চিয়েল মিডিয়াযোগে। এই ভিডিঅ'কেইটা চাই আপুনি কেনে পালে কমেণ্ট কৰি জনাব নাপাহৰিব। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।